মৌনতা মৌনতাই কঢ়িয়াই আনে সুখৰ সংগীত। মৌনতাই গাই ফুৰে প্ৰেমৰ ৰসাল গীত। মৌনতাৰ মাজেৰেই আমি ঈশ্বৰৰ অস্তিত্ব অনুভৱ কৰোঁ। মৌনতাৰ মাজেৰেই আমি উত্তেজনামুক্ত শান্ত সমাহিত জীৱন পাব পাৰোঁ। মৌনতা হ'ল সৰলতা, মৌনতা হ'ল সুন্দৰতা, মৌনতা হ'ল এক ঐশ্বৰিক সত্তা। মৌনতাৰ মাজেৰেই লগ পোৱা যায় ঈশ্বৰক। মৌনতাৰ মাজেৰেই অনুভৱ কৰা যায় এক অন্তবিহীন দৈব্য শক্তি। অনন্ত আকাশৰ মৌনতা, সেউজীয়া ধৰাৰ মৌনতা, স্থিৰ কৰে মন, নিকা কৰে জীৱনৰ জটিলতা। মৌনতা হ'ল আত্মসন্তুষ্টিৰ পথ, মৌনতা হ'ল আত্মশুদ্ধিৰ পথ। একমাত্ৰ মৌনতাৰ যোগেদি নাশ কৰিব পাৰি মনৰ সংকীৰ্ণতা। প্ৰেমৰ এক নীৰৱ সাধনা হ'ল মৌনতা। জীৱনৰ এক সুন্দৰ অনুভূতি হ'ল মৌনতা। বিশাল আকাশৰ গভীৰতাত আছে মৌনতা। প্ৰকৃতিৰ সান্নিধ্যত লুকাই আছে মৌনতা। মৌনতাৰেই সৃজিব পাৰি নিজক। জীৱনৰ সকলো সমস্যা সমাধানৰ পথ হ'ল মৌনতা। জীৱনৰ সকলো সুখৰ চাবিকাঠি হ'ল মৌনতা।